মাইক দিছে ন হেল্ল' গুড আফটাৰনুন কি খবৰ আপোনালোকৰ গুড আফটাৰনুন এভৰিবডি অল গুড या पराग পৰিস্মিতা গুড আফটাৰনুন আপোনাৰ কেনেকুৱা আমাৰ আৰু কি লাইফ আৰু আহো ক্লাছ কৰাব আহো বঢ়িয়াকে ভাল ভাল কুৱেশ্যনছ আনাৰ ট্ৰাই কৰোঁ এণ্ড বছ হেপী থাকিব ট্ৰাই কৰোঁ এইখিনিয়ে ইয়া আই এম গুড মিং কৰি আছে ইয়া চ' আজি আমাৰ কিমান পেপাৰ নম্বৰ 22 হয়নে নাই মেথছৰ পেপাৰ নম্বৰ এক্সপেক্টেড পেপাৰ নম্বৰ 22 right okay so so এটা ইম্পৰ্টেণ্ট কথা ক'ব আছিল কি যোনবিলাক মই ভিডিঅ'জ কৰাইছোঁ বা লেকচাৰ্ছ কৰাইছোঁ এক্সপেক্টেড পেপাৰ চিৰিজৰ তাতে নিয়াৰ এবাউট অলমষ্ট ইচ এণ্ড এভৰি ভিডিঅ'জত কমচে কম 400 অন এন এভাৰেজ ডেইলি ভিউজ আহি আছে চ' ডেট ইজ গুড যিমানে চাইছে 400 ভিউজ আছে 400 মানুহে চাই আছে বাট ইফ আই চি দ্য লাইকৰ ৰেচিঅ' নাথাকে লাইকৰ ৰেচিঅ' একদম হাৰ্ডলি 10টা 12টামান থাকে ত' যোনে যোনে পিছতো চোৱা তোমালোকে এতিয়া কোনোবা অফিচত থাকা বা আফটাৰ অফিচ তোমালোকে চোৱা যেতিয়াই টাইম পোৱা ইফ ইউ আৰ ৱাচিং দিছ ক্লাছ ৱাচিং দিছ ছেশ্যন টু লাইক দ্য ভিডিঅ' দ্যাট ইজ দ্য অনলি থিং আই ৱান্ট টু চে ৰাইট নাও অ'কে লাইক এটা কৰি দিবা অ'কে চলো আৰু যোনে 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 লাইভত আহা ইণ্টাৰেক্ট উইথ মি দে অল আৰ গুড ফাইন চ' পেপাৰ নম্বৰ 2 so paper number 22 so start kuru without wasting any time so this is the first question ja to solve kora answer to mo comment section koba yeah chalo good afternoon babita আহিছে তোমালোকৰ answer -1/36 okay okay বাকি বিলাকো answer দিয়া good পৰিস্মিতা answer দিছে বাকিবোৰ কোৱেশ্চনটো দেখাত সৰু হৈ আছে নেকি আহাৰ লগে লগে এড আহি গৈছে এড আহিছে এড টু ইউটিউবত তোমালোকে ব্ৰেভত চাবা আকৌ ইউ হেভ দিছ না ব্ৰেভ এটা সেই হয় সাৰ্চ ইঞ্জিন হয় তাতে বঢ়িয়াকে চলি যাব ব্ৰাউজাৰ হয় সৰি নট সাৰ্চ ইঞ্জিন ব্ৰাউজাৰ হয় ঠিক আছে ব্ৰেভ ব্ৰাউজাৰ টাইমটো গুচাই দিওঁ তোমালোকে দেখাটো পাইছা কুৱেশ্যনবোৰ বঢ়িয়াকে ঠিক আছে অ'কে হ'লেও অকণমান ডাঙৰ কৰি ল'ব লাগে যদি কৰি লওঁ নহয় ঠিক আছে চলো ৰাইট চ' ইয়াতে কোৱা হৈছে কি আমাৰ এই গোটেই এক্সপ্ৰেশ্যনৰ ভেলুটো ওলাব লাগে গোটেই এক্সপ্ৰেশ্যনৰ আমাৰ ভেলুটো ওলাব লাগে কাৰেক্ট ইয়াতে কৈছে 2 to the power n 2 to the power n গুড আফটাৰনুন দীপাঞ্জলি ঠিকে দেখি আছো লাইভত জইন হতে লাইক কৰো ছাৰ গুড অ'কে শ্ৰীহানৰ এনচাৰ দিয়া ষ্টাৰ্ট কৰিছে চলো ত' ইয়াতে চোৱা 2n - 1 ইজ ইকুৱেল টু 2 to the power n অ'কে অ'কে ত' ইয়াতে তোমালোকে সেই বেছ কমন লৈও কৰিব পাৰা ৰাইট বেছ কমন লৈও কৰিব পাৰা ৰাইট বাট যদি মই এটা দেখিলো কি এনচাৰ্ছ আৰ ইন ভেলু যদি এনচাৰ যদি ভেলুত আছে এটা সঠিক ভেলুত যদি আছে তেতিয়াহ'লে মই ডাইৰেক্টলি এনৰ ভেলু যদি 0 পুট কৰি দিওঁ মানে মোক ভেলু লাগিব বিকজ মোক এনৰ টাৰ্মছত নালাগে এনচাৰটো মোক লাগিব ভেলু অ'কে বিকজ ডাইৰেক্ট অপশ্যন ভেলুতে আছে ত' মই যদি এনৰ ভেলু যদি 0 পুট কৰি দিওঁ তেতিয়াহ'লে কি আহি আছে তোমাৰ
2 to the power 0 minus 1 minus 2 to the power 0 divided by 2 to the power 0 plus 4 plus 2 to the power 0 plus 1. So এইটো কি হৈ যাব? So এইটো কি হৈ যাব? এইটো মই গম পালো 2 to the power minus 1 minus 1. Anything to the power 0 is always 1. হয়নে? So that is 2 to the power 4 to the power 4 plus 2 to the power কিমান হৈ যাব 1 হৈ যাব so এই বস্তুটো কেনেকুৱা হৈ যাব 1 by 2 minus 1 so that comes up to minus 1 by 2 right এই গোটেই এক্সপ্ৰেছনটো এটো হৈ গল আৰু এইখিনি যদি মই কওঁ so 2 to the power 4 মানে কিমান হৈ যাব 2 to the 4 4 to the 8 8 to the 16 হয়নে 16 plus 2 that is 18 হৈ যাব so এই তলৰ ভ্যালুটো তোমাৰ আহি আছে 18 ওপৰটো আহি আছে minus 1 by 2 তেতিয়াহলে minus 1 by 2 into 18 that comes up to minus 1 by 36 option number A for Amingao will be the right answer A for Amingao will be the right answer exam kundina hobo expected exam এতিয়া কব নোৱাৰো but always you should be prepared for the upcoming exam right exam কেতিয়া হব জুলাইত হব নে এটো তো মই নাজানো তেনেহি ওকে এটো মই এক্স্যাক্টলি নাজানো যিমান ইনফৰমেশন তোমালকে পাইছা হিমান ইনফৰমেশন মই পাইছো ঠিক আছে বাট আই এম মেকিং ইউ প্ৰিপেয়াৰ এতিয়া কম টাইম থাকিব এতিয়া প্ৰিপাৰেচন কৰি থাকিলে তোমালকে পিছত অলপমান এটো কোজটো অলপমান কম হ'ব হেতুৱে কথা ঠিক আছে minus acha minus 1 by 36 will be the right answer correct minus 1 by 36 will be the right answer সবৰে এটোৱে আহিছে okay chalo so moving on to the next question the next question is this yeah answer kora the next question is this answer kora yeah আজিৰ পৰা প্ৰিপাৰেচন কৰিলে yes পাৰিবা কিয় নোৱাৰিবা তুমি আজিৰ পৰা প্ৰিপাৰেচন কৰা কেতিয়াবা প্ৰিপাৰেচন চলি থাকিব লাগে you should not give it up আৰু ইয়াতে মই তোমালোকক মিক্সচাৰ কোৱেশ্চনছ কৰাই আছো ঠিক আছে সেই কাৰণে ষ্টুডেন্টে ভালো পাই আছে এতিয়া কিছুমানে কি কৰে জাস্ট টপিক কৰাই তো মই হেতু আনা নাই হেতু কি কয় যোনবিলাক বেচত থাকে বেচত হেবিলাক কৰাও মই বাৰু বাট ইয়াতে এক্সপেক্টেড পেপাৰ মিক্সচাৰ কোৱেশ্চন যাৰ প্ৰেক্টিস আছে হি কৰি থাকিলে হল এনেকুৱা টাইপৰ কোৱেশ্চনছ আহিব আৰু এপেক্স বেংকৰ লেভেলতকে অলপমান ওপৰতে ৰাখিছো তো তোমালোকে যদি বেংকৰ হওক বা ৰেলৰ হওক বা এছএসসি হওক যদি সেন্ট্ৰেল গভৰ্নমেন্টৰ যদি এক্সামছ দিয়া তো এনেকুৱা টাইপৰ কোৱেশ্চনছ তোমালোকে পুৰা পাবা ঠিক আছে চেনেহি ওকে গুড আফটাৰনুন জয়ন্ত সবৰে ডি আহিছে 80 পল্লৱী সবে এনসাৰ দিছা yeah right so come on let's do the answer so yate question on a test consisting of 250 questions just see answered 40% of the first 125 questions so 250 ta question ase total 250 ta total question ase 250 thar 125 ta question or 125 ta question or just see answered 40% just see answered 40% of the first 125 questions correctly so 125% or 40% তাৰ কারেক্ট হৈছে তো যদি মই হেতু যদি চাব যাও তেতিয়া হলে তো 125 or যদি মই 40% চাব যাও 40 by 100 so কিমান হৈ যাব কোৱা এটো 25 4 ৰাখা 4 এটো 10 ৰাখা আৰু 25 এটো 5 ৰাখা রাইট so 50 টা কোশ্চেন তোমাৰ কারেক্ট হৈ আছে যদি 50 টা কোশ্চেন তোমাৰ কারেক্ট হৈ আছে তেতিয়া হলে ভুল কিমানটা ভুলটো বাৰু নালাগে ভুলটো নালাগে বিকজ ভুলৰ কথা আমি এটা ডিসকাস কৰাই নাই তো 50 টা কোশ্চেন তাৰ কারেক্ট হৈ আছে
what percentage of the other 125 questions, what percentage of the other 125 questions does she need to answer correctly, does she need to answer correctly for her grades of the entire exam to be 60%? So 150 যদি মই 60% যদি ওলাও, 60% যদি ওলাও কিমান আহিব? 150 আহিব, 150 আহিব. So 150, 120, 120 60% is 150, right? So এই 150 ৰ ভিতৰত, so এই 150 ৰ ভিতৰত তোমাৰ 50 টো আহিয়ে গ'ল, আৰু তোমাক কিমান লাগে ইয়াৰে? 100টাহে লাগে. 100 প্লাস 100 প্লাস 50 is 150, right? 150 হৈ আছে. তো এতিয়া কৈছে, তো এতিয়া কি কৈছে? What percentage of the 125 question does she need to answer correctly? 100টা question correct কৰিব লাগে out of 125, right? So 25 5 25 4 25 এটো 20, so 80%. So 80% will be the right answer. Option number C, C for Saraidev will be the right answer. Correct? C for Saraidev will be the right answer. Right? 250টাৰ ভিতৰত যোনটো 125টা question আছে, 125টাৰ তোমাৰ 50টা question হি correct কৰিছে. Because 50 কেনেকৈ গম পালো? 40% of 120. Okay? তাৰপিছত বাকি 125টা question থাকিল, এই 100 প্লাস 100, 125 প্লাস 125 is equal to 250. ঠিক আছে? তো এতিয়া সুধিছে 125টাৰ ভিতৰত কিমানটা question correct কৰিব লাগিব, so that সি গোটেই 250ৰ 60% যেন পায়, 60% যেন পায়. তেতিয়াহ'লে কি হ'ব? তো আমি ওলালো 250ৰ 60% কিমান হ'ব? 250ৰ 60% কিমান হ'ব? 150 হ'ব, 150 হ'ব. 150ৰ 50 মাৰ্ক সি পাই গৈছে আগৰ 125 questions পৰা. তো বাছিল কিমান তাত? 100 বাছিল. তো 125টাৰ 100টা কাৰেক্ট কৰিলেহে তাৰ overall 60% হৈ আছে. ঠিক আছে, overall 60% হৈ আছে. ডান. তো এতিয়া এই 100টো 125ৰ কিমান পাৰ্চেণ্ট হয়? এই 100টো 125ৰ কিমান পাৰ্চেণ্ট হয়? 100 divided by 125 into 100%, right? So এইটো calculate কৰিলে তোমাৰ 80% আহি আছে, 80% আহি আছে. Correct? C for Saraidev will be the right answer. লগতে ইয়াতে তুমি deviation method লগাব পাৰা. deviation method টো বা এটা বেলেগ এটা method মই যোনটো কৈ আছো, কি চোৱা, তোমাৰ 125টা question আছে, right? 125টাৰ ভিতৰত ই 40% হি পাই গৈছে. Correct? আৰু 125টা তাৰ question আছে, ইয়াতে সি কিমান percentage পাব, so that সি এই 250টা questionৰ 60% যেন পায়, 60% যেন সি পায়. Correct? তো ইয়াতে আমি কি কৰিম চোৱা, 125 125 কাটিল, this is 1:1 ratio, আৰু এইটো তোমাৰ 2 হৈ থাকিব, right? 1 plus 1 is 2, because এই দুটাৰ পৰা এইখিনি বস্তু আহিছে ন. এইটো বস্তু এনেকে নেলেখো, but এনেকে just simply মই এনেকে লিখি থওঁ. ঠিক আছে? তো এতিয়া 1 into 40 is কিমান? 40 plus x into 1 is কিমান? x is equal to 2 into 60 is কিমান? 2 into 60 is 120. So x ৰ value কিমান আহি গ'ল? 80, 80%. তো এনেকেও তোমালোকে কৰিব পাৰা, এনেকেও তোমালোকে কৰিব পাৰা, right? Deviation method দিও তোমালোকে এইটো question solve কৰিব পাৰা. বুজিছা? বুজিছা? বুজি পাইছা? Okay. ঠিক আছে, চলো মুভিং অন টু দ্য নেক্সট কুৱেশ্যন. এইটো আমাৰ নেক্সট কুৱেশ্যনটো এইটো সলভ কৰা. নেক্সট কুৱেশ্যনটো সলভ কৰা, এনচাৰটো কোৱা.
আহিছে এনসাৰ সবৰে কিমান আহিছে তো ইয়াতে কৈছে কি ঠিক আছে ওকে ওকে তো ইয়াতে কৈছে কি A started a business with 21,000 is joined afterwards by B with 36,000 okay so partnership question এটো আমাৰ হৈ গল partnership ঠিক আছে very important topic এনেকুৱা টাইপৰ questions আহিব তোমালোকৰ এপেক্সত sure shot আহিব এনেকুৱা টাইপৰ questions sure shot আহিব ঠিক আছে sure shot আহিব এইবোৰ question ঠিক আছে কৈছে কি A আছে আৰু B আছে A বিজনেস স্টার্ট কৰিছে কিমান 21,000 টকা দি এই বিজনেস স্টার্ট কৰিছে আৰু B এ কিমান 36,000 দি বিজনেসটো স্টার্ট কৰিছে after how many months did B join if the profit at the end of the year তাৰ মানে এটা end of the year তেতিয়া হলে এক বছৰ কেইটা মাহ থাকে এক বছৰ আমাৰ থাকে 12টা মাহ আৰু ই x মাহত জয়েন কৰিছে প্ৰফিট কিমান হৈ আছে ইকুৱেলি 1:1 right so 1:1 যেতিয়া হৈ আছে তো এটো তিনটা 0 তেতিয়া হলে ইয়াৰে তিনটা 0 কাটা ইয়াৰে তিনটা 0 কাটা কাটিলে তোমাৰ কিমান আহিব 21 into 12 equal to 36 into x আহি আছে তেতিয়া হলে 12 3 3 এটো 7 x ৰ ভ্যালু তুমি x ৰ ভ্যালু তোমাৰ আহিব 7 x ৰ ভ্যালু 7 ওলোৱাৰ লগে লগে তোমালোকে এক্সামিনাৰ কৰিবা এনেকে আৰু এক্সামিনাৰে কি কৰিব এনেকে কারেক্ট তোমালোকে কৰিবা টিক on 7 এক্সামিনাৰে কৰিব এনেকে কৈছে কি after how many months did B join কৰিছে 7 মাহৰ কাৰণে এতিয়া 12 মাহত যদি 7 মাহ যদি হি কাম কৰিছে তো বাছিল কেইটা মাহ 5টা মাহ নাবাচিব মানে 5 মাহৰ পিছত হি স্টার্ট কৰিছে বিজনেসটো 5 মাহৰ পিছত after 5 years he came and he joined okay make sure that you don't do such kind of mistakes in the examination so C for Saraidev will be the right answer right C for Saraidev will be the right answer correct yeah capital ratio use কৰিছো correct ঠিক আছে তো ইয়াতে কি কৰিব লাগে ইয়াতে যদি বেলেগ নম্বৰ থাকে so first you have to multiply this and this ইয়াতে আমি এটো মাল্টিপ্লিকেশনটো আমি ইউজ কৰো ক্ৰস মাল্টিপ্লাই কৰি কিনে আমি आंसर ওলাও যে ইয়াতে 1 1 বুলি আছে সেইকাৰণে ডাইৰেক্টলি ইকুৱেট কৰি দিছো or else আমি ক্ৰস মাল্টিপ্লাই কৰিব লাগে ওকে নো স্যার C for chicken biryani ওকে ঠিক আছে এতিয়া M অপশন নাই নহলে তুমি M for mutton biryani বুলিও কলা হতেন হয়নে জয়ন্ত so moving on to the next question দিয়া এটো ইজি এটা question ফটাফট आंसर কৰা ফটাফট এটো आंसर কৰা চলো ফটাফট এটো आंसर কৰা ফটাফট এটো आंसर কৰা কিমান আহিব কোৱা কবিতা তোমাৰ आंसर আহা নাই ৰিহান তোমাৰ आंसर অজিত ইমান স্পীড आंसर কেনেকে পসিবল কারেক্ট মোৰ ভিতৰত মটৰ লগোৱা আছে কাৰণে মই স্পীডত কৰি দিওঁ আৰু হেনেকে সবৰ তাতে মটৰ লগোৱা আছে মটৰ এটা কিনি লবা দোকানত পায় ইলেক্ট্ৰিকেল দোকান গৈ কেনে কবা সব মটৰ এটা লাগে ম্যাথ স্পীড কৰিব লাগে এনেকে সবে কিনে ঠিক আছে তুমি এটা মটৰ কিনি লবা আৰু দে প্ৰেক্টিস কৰে আকৌ তুমিও প্ৰেক্টিস কৰিবা So ইয়াতে কৈছে LCM of 40, 78 and x is 7800 which of the following can be the value of x so LCM of আমাৰ লাগে LCM of কিমান লাগে আমাৰ 40 78 আৰু
xৰ লাগে, so that আমাৰ 7800 লাগে, right? LCM of this. তো এতিয়া মই তোমাৰ জায়গাত কি কৰিলো হয়, মই তোমাৰ জায়গাত থাকিলে মই একো ইমান মাথা নামাৰিলো হয়, মই চুপচাপ এটা এটা অপশ্যন লৈ উঠাই কিনে চাই থাকিলো হয়। ঠিক আছে, ফটাফট। তো 40, 78, এক্সৰ জায়গাত মই কি ল'ম, এক্সৰ জায়গাত মই লৈ লওঁ প্ৰথমতে 180 লৈ কিনে মই চাম, 180 লৈ কিনে মই চাম কি মোৰ বনি আছে নে নাই। তো এতিয়া কিহেদি কৰোঁ, ফাৰ্ষ্টতে 2 দি কৰিলে এইটো হৈ যাব 20, এইটো হৈ যাব 90, আৰু এইটো হৈ যাব তোমাৰ কিমান 339, ৰাইট? তো তাৰপিছত এইটো 10টোতো ওলাই গ'ল, 10টো যদি মই ওলাই থওঁ তেতিয়াহ'লে 2 বাচিব, 39 বাচিব, আৰু এটা 9 বাচিব, 39। তো ইয়াতে মই কি চাই আছো, এইটো 40 ইনটু 360 ইনটু 39, তো 00টো কেতিয়াও নাহে ইয়াতে, তো এইটো অপশ্যন এনেও নহ'ব। তো নেক্সট অপশ্যনটো লওঁ, নেক্সট অপশ্যনটো যদি 40, 78 আৰু 200, ৰাইট? এইটো যদি মই লৈ লওঁ তেতিয়াহ'লে 4, এইটো 10, 4, এইটো হৈ যাব 50, হয়নে? 450 হৈ আছে, ঠিক আছে। এইটো যদি 414, 38 নাযাব, 78, ৰাইট? তো 10টো ওলাই দিওঁ, ইয়াতে বাচিব 1, ইয়াতে বাচিব 5, আৰু ইয়াতে বাচিব 17, ৰাইট? তো দিছ ইজ 13 নহয়, 13 নালাগে। তো মই ইয়াতে কি কৰোঁ, 2 দিয়ে কট কৰি দিওঁ। তো 2 দি গ'লে এইটো কিমান হৈ যাব, 39, দিছ ইজ 5, দিছ ইজ 1, ৰাইট? তো কিমান আহি আছে, 4 2 যা 8, 40 ইনটু কিমান আহি আছে তোমাৰ ইয়াতে, দুটা জিৰ'টো আহিছে, 5 2 যা 10, এইটো দুটা জিৰ', ৰাইট? 5 2 যা 10, আৰু এইটো দুটা জিৰ', তাৰপিছত 39 ইনটু 2, 39 ইনটু 2, 78। ঠিক আছে, আহিটো আছে, বি 200, ৰাইট? বি 200 হয়নে? 200 দি আহি আছে, 200 ইজ এ মাল্টিপল অফ 25, সেনেকেও পাৰি, সেইটোও পাৰি, কাৰেক্ট, কাৰেক্ট। জয়ন্ত এইটো ভাল কথা কৈছে, কি ইয়াতে দুটা জিৰ' আছে, দুটা জিৰ' ইজ এ মাল্টিপল অফ 25, বা 5ও ক'ব পাৰা। তো দুটা জিৰ'ৰ কাৰণে আমাৰ জেনেৰেলি মানে দুটা জিৰ'ৰ কাৰণে আমি 25ৰ মাল্টিপল বেছি যাওঁ। তো 25ৰ মাল্টিপল এটাই আছে গোটেই অপশ্যনটোত, এই দুটাটো কেতিয়াও হ'বই নোৱাৰে, ঠিক আছে? হ'লে এই দুটা হ'লেহেঁতেন, বাট 200 উইল বি দ্য ৰাইট আনচাৰ, বিকজ তাতে মই কৈছোঁ ছাৰ, ৰাইট? পৰাগে কৈছে, চৰি পৰাগে কৈছে দেই, পৰাগে কৈছে, য়েছ, কাৰেক্ট। জয়ন্ত নহয়, পৰাগে কৈছে। পৰাগে কৈছে এইটো 25ৰ মাল্টিপলটো চালে হ'ল, 25ৰ মাল্টিপল এটাতে আছে, so that will be your right answer, ঠিক আছে? ঠিক আছে, yeah, so moving on to the next. So এইটো কুৱেশ্যনটো সলভ কৰা, এইটো কুৱেশ্যনটো সলভ কৰা। তো 24 ডিগ্ৰী, চবৰে 24 ডিগ্ৰী আহিছে। আহিছে এনচাৰ, কি আহিছে, 24 ডিগ্ৰী আহিছে। বাকীবিলাকৰ এগেইন ব্ৰইলাৰ বিৰিয়ানী। আৰে ব্ৰইলাৰ বিৰিয়ানীটো শুনি কি বঢ়িয়া লাগে, তুমি আৰু ব্ৰইলাৰ চইলাৰ লগাই দি আছা কিয়? তো কৈছে এটা কোৱাড্ৰিলেটাৰেল আছে, কোৱাড্ৰিলেটাৰেল, অ'কে, কোৱাড্ৰিলেটাৰেল কেনেকুৱা হ'ব, চৰি, এনে কিবা অপশ্যন আছেনে এনেকৈ কোৱাড্ৰিলেটাৰেল বনোৱা টাইপ?
চাওঁ ৰবা টেপছত এইটো ঠিক আছে ন বনাই চাওঁ হয় নহয় তাকেহে বনিল দেখোন উপায় নাই টিপ কৰি দিওঁ মুভ যদি কৰোঁ এইটো সিলেক্ট কৰিব তো এটা কোৱাড্ৰিলেটাৰেল আছে কোৱাড্ৰিলেটাৰৰ নাম কি কৈছে পি কোৱাড্ৰিলেটাৰেল নামটো আছে পি কিউ আৰ আৰু এছ পি কিউ আৰ আৰু এছ কোৱাড্ৰিলেটাৰৰ নামটো এইটো দিয়া আছে কৈছে the bisectors of R and S meet at point T bisectors angle bisector of R and S meet at point T a single line এইটো so bisector of R and S at point meet at point T right bisector হলে কি হৈ যাব এটো যিমান হ'ব এটো হিমান হ'ব এটো যিমান হ'ব এটো হিমান হ'ব কারেক্ট বাইসেক্টর মানে বুঝি পাইছা কারেক্ট বাইসেক্টর মানে বুঝি পাইছা এটো এঙ্গেল যিমান হ'ব এই এঙ্গেলটো হিমান হ'ব এই এঙ্গেলটো যিমান হ'ব এই এঙ্গেলটো হিমান হ'ব কারেক্ট তো বাইসেক্টর এটো হৈ গল বাইসেক্টর অফ দিস এন্ড দিস R and S meet at point T inside the quadrilateral and again STR is equal to 48 this is 48 degree this is 48 degree this is 48 degree okay তাৰপিছত কৈছে if the ratio of angle P and Q is 3:5 then what is the difference between the measure of the angle P and Q difference যদি P and Q difference সুধিছে তো difference তো 2 আহিব তো 2 এর মাল্টিপল কোনটো আছে 2 এর মাল্টিপল 24 আছে 2 এর মাল্টিপল কিও আছে তো এই দুটা তো এৰি দিয়া এইটো এৰিয়া দিয়া রাইট এইটো এৰিয়া দিলো এতিয়া ইয়াতে কোৱাড্ৰিলেটাৰেলৰ এটা সেই আছে কি কয় আইডেন্টিটি এটা রুল আছে এটা রুল এটো আছে কি যদি এঙ্গেল বাইসেক্টর যদি এটা পয়েন্টত মিট কৰি আছে যদি এঙ্গেল বাইসেক্টর যদি এটা পয়েন্টত মিট কৰি আছে তেতিয়া হলে তাৰ সম্মুখৰ দুটা এঙ্গেলৰ সাম এই ভিতৰ এঙ্গেলটোৰ 2 টাইমস হৈ যায় তাৰ মানে মই এটো কৈছো কি এই দুটা এঙ্গেলৰ সাম will be always 2 times of the angle that is inside that is the angle bisector যোনটো angle মিলিব হেতুৰ 2 times হৈ যায় তাৰ মানে মই এটো কৈ আছো কি 3x plus 5x is equal to 2 into 48 so this comes up to 8x is equal to 2 into 48 right so ইয়াৰে ভ্যালু আহিছে x equal x or 8 এর ভ্যালু কিমান আহিছে x এর ভ্যালু তোমাৰ আহি গৈছে 12 আমাক সুধিছে what is the difference between the angles of P and Q P আৰু angle Q difference সুধিছে তেতিয়া হলে 2 আছে so 12 into 2 is equal to 24 B for Baksa district will be the right answer B for Baksa district will be the right answer correct সবৰে এটো আহিছে নে B for Baksa district আহিছে নে সবৰে আহিছে নে আহিছে স্যার তার মানে ইয়ারে কনসেপ্ট টু কি অ্যাঙ্গেল P plus angle Q will be equal to twice of angle এটো angle bisector so 48 degree this is the concept আৰু এনেকুৱা টাইপৰ কোৱেশ্চন মাৰ্ক কৰি ৰাখা এনেকুৱা টাইপৰ কোৱেশ্চন তোমালোকৰ আজিকালি এক্সামত আহি আছে সেন্ট্ৰেল গভৰ্নমেন্টতো আহি আছে আৰু ষ্টেট গভৰ্নমেন্টত ইতিয়ালৈকে মই দেখা নাই বাট সেন্ট্ৰেল গভৰ্নমেন্টত বহুত এনেকুৱা টাইপৰ কোৱেশ্চন আহি আছে এনেকুৱা কোৱেশ্চনে আহিব হুবাহু এইটো কোৱেশ্চনে উঠাই দিব বাস নাম্বাৰ চেঞ্জ কৰা থাকে হুবাহু এনেকুৱা কোৱেশ্চন থাকিব ঠিক আছে কনসেপ্টটো এটাই কি sum of these two angles will be twice to মত ৰাখিবা twice of the interior angle twice of the angle bisector যত মিট হয় এটো twice হৈ থাকে ওকে এনেকুৱা টাইপৰ কোৱেশ্চনস হুবাহু আহিব
এক্সামত ঠিক আছে সেন্ট্ৰেল গভৰ্ণমেণ্টতো বহুত ট্ৰেণ্ডিং চলি আছে ৰেলে চেলে মই বহুত দেখিছোঁ এনেকুৱা এছএছচিটো বহুত দেখিছোঁ তো এতিয়া বেংকত অহাৰ অলপমান চান্স কম আছে বাট হাউ এভাৰ তুমি যদি বেলেগ এক্সামো যদি কেতিয়াবা দিয়া তেতিয়াহ'লে এইবোৰ কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে তো নাও মুভিং অন টু দিছ কুৱেশ্যন এইটো কুৱেশ্যনটো বেংকৰ কাৰণেও ইম্পৰ্টেণ্ট এনেকুৱা টাইপৰ কুৱেশ্যন বেংকত আহেও ৰাইট তো এইটো কুৱেশ্যনৰ এনচাৰটো দিয়া এইটো কুৱেশ্যনৰ এনচাৰটো দিয়া এইটো কুৱেশ্যনৰ এনচাৰটো দিয়া ইয়াতে সুধিছে স্পীড অফ দ্য ফাষ্টাৰ ট্ৰেইন মোক এনচাৰটো এইটোও দিয়া স্পীড অফ দ্য শ্লোৱাৰ ট্ৰেইন সেইটো কিমান হ'ব কোৱা স্পীড অফ ফাষ্টাৰ ট্ৰেইন তোমালোকে এনচাৰ দিছা স্পীড অফ সেইটো শ্লোৱাৰ ট্ৰেইনৰ এনচাৰটো দিয়া মোক শ্লোৱাৰ ট্ৰেইনৰো এনচাৰটো দিয়া শ্লোৱাৰ ট্ৰেইনৰো এনচাৰটো দিয়া শ্লোৱাৰটো 38 আহিছে নেকি ঠিক আছে অ'কে চ' ইয়াতে কৈছে টু ট্ৰেইন 130 আৰু 110 মিটাৰ লং আৰ গোয়িং ইন দ্য চেম ডাইৰেকশ্যন দুটা ট্ৰেইন আছে ট্ৰেইনটো কেনেকে বনায় এনেকে ন thing like this এনেকেও ট্ৰেইন থাকে এনেকে থাকিব ন সৰু থাকোঁতে যে বনাইছিলো যে ট্ৰেইনবোৰ হয়নে এটা ড্ৰাইভাৰ চাহক বহাই দিওঁ ঠিক আছে তো কৈছে দুটা ট্ৰেইন আছে এটা ট্ৰেইন এই চাইডে আছে আৰু এটা ট্ৰেইন এই চাইডে হৈ গ'ল তো দুটা ট্ৰেইন গোয়িং ইন দ্য চেম ডাইৰেকশ্যন চৰি দুটা চেম ডাইৰেকশ্যন গৈ আছে তো এটা ট্ৰেইন যদি এইপিনে গৈছে আৰু এটা ট্ৰেইনো এইপিনে যাব কাৰেক্ট দুটা ট্ৰেইন এই চাইডে গৈ আছে তো দুটা ট্ৰেইন যদি এই চাইডে গৈ আছে তেতিয়াহ'লে কৈছে দ্য ফাষ্টাৰ ট্ৰেইন টেক্স 1 minute to pass the other completely if they are moving in the opposite direction তেতিয়াহ'লে এইবোৰ ট্ৰেইন চেইন বাদ দিয়া কাৰণ এইটো বহুত স্পেচ লৈ ল'ব কাৰণ মই চল্ভ কৰিব লাগিব তো আমি জানো speed is equal to কি speed is equal to distance by time তো ফাৰ্ষ্টৰ যোনটো আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে ফাৰ্ষ্ট টাইপটো কি দিছে চেম ডাইৰেকশ্যন যদি চেম ডাইৰেকশ্যনত যায় তেতিয়াহ'লে আমি কি কৰোঁ স্পীডটো মাইনাছ কৰোঁ হয়নে যদি চেম ডাইৰেকশ্যনত যায় তেতিয়াহ'লে ট্ৰেইনৰ স্পীড ৰিলেটিভ স্পীডটো আমি মাইনাছ কৰোঁ হয়নে ত' স্পীড 1 মাইনাছ অফ স্পীড 2 ইজ ইকুৱেল টু ডিষ্টেঞ্চত কি ল'ম আমি এই দুটাৰ এডিশ্যন কৰিম বিকজ এডিশ্যন কৰিম ট্ৰেইনৰ লেন্থটো ফিক্স থাকে সেইকাৰণে আমি এড কৰিব লাগে ত' এইটো হৈ গ'ল 240 মিটাৰ 240 মিটাৰ আৰু কৈছে overtakes in 1 minute 1 minute is equal to কিমান 60 second 1 minute is equal to কিমান 60 second so তাৰ মানে মই কথাটো গম পালো কি this is 60 meter per second হৈ আছে okay so s1 minus s2 where s1 depicts the faster train and s2 depicts the slower train right faster পৰা slowটো কমাবা ন slower পৰা fastটো কমাবা faster পৰা slowটো কমাবা সেইকাৰণে s1 minus s2 so এইটো আহি গৈছে 6 4 the 24 so 4 meter per second right এতিয়া কৈছে if they are moving in the opposite direction যদি opposite direction থাকে তেতিয়াহ'লে কি হৈ যায় opposite direction থাকিলে ইহঁতে প্লাছ হৈ যায় correct opposite direction থাকিলে ইহঁতে প্লাছ হৈ যায় so s1 plus s2 is equal to কিমান হৈ যাব কোৱা s1 plus s2 is equal to কিমান হৈ যাব কোৱা 240 divided by কিমান হৈ যাব in 3 seconds হয় না opposite direction যে থাকে they pass each other by
3 second. So 3 meter per second. So S1 plus S2 ahi jabo tomar 80 meter per second. 80 meter per second ahi gol. So now S1 minus S2 is 4 meter per second and S1 plus S2 is 80 meter per second. So etia jodi to solve koribo lage, so I can directly say ki twice of S1 is equal to 84 meter per second. So S1 is equal to 42 meter per second. So S1 is what? The faster train. So S1 is the faster train. So B for Bongaigaon is the right answer. B for Bongaigaon will be the right answer. Sabore B aise ne? 42. Yes, 42 correct. 42 meter per second. 42 meter per second. Very good. 42 meter per second. Opposite direction 3 seconds. Same direction 60 seconds. Correct. Correct. Parag. Join to 80 plus 4 ki likhila. Moi to buji napalo. Sihan 3 likhisa. I have no idea. Join to 3 likhisa. I got no idea. Prashimita Dipanjali answer nidila tumi. Parishmita. Yeah. Okay. Yeah. So S1 jodi mor 42 meter hoye ase tetihole S2 moi kiman kom? S2 moi kiman kom? S2 moi kiman kom? Etu koila minus koribo lagibo. So 80 minus 4 is kiman hoy jabo tomar 76. 76 divided by 2, that is amar 38 meter per second. So speed of the slower train will be 38 meter per second. Correct? 240 divided by 3 hetu koisil. Okay, thik ase. Speed of the slower train kiman hoy jabo 38 hoy. Correct? Parishmita asa ei Dipanjali answer aha nai bahut deri. আগতে দীপাঞ্জলি এনসার দিছিল বঢ়িয়াকে, ক্লাছটো এটেন্ড কৰিছিল লাষ্টলৈকে, তো আজিকালি নিদিয়ে। বাকি পৰাগ অলৱেজ ভেৰি কনচিষ্টেণ্ট, জয়ন্ত ইজ কনচিষ্টেণ্ট, ৰিহান ইজ কনচিষ্টেণ্ট, যোনবিলাক কনচিষ্টেণ্ট আছে ভেৰি গুড, কিপ ইট আপ। চ' লেটছ ডু দ্য নেক্সট কুৱেশ্যন। ইয়া, a thief is noticed, very very important question, very very important question, ঠিক আছে, very very important question। এনেকুৱা টাইপৰ কুৱেশ্যনছ আহে, এনেকুৱা টাইপৰ কুৱেশ্যনছ আহে, right? Each and every exam ahe tomaloke enekwa type of question, সকলোৱে জানা এইটো কথা। Pallavi answer disa, good, very good। যোনে answer disa very good, বাকি বিলাকো answer দিয়া। এবাৰ মোদী চৰকাৰ ছাৰ, আহা আমি এইটো কুৱেশ্যনটো আমি সলভ কৰো আহা। সো ইয়াতে কৈছে, ইয়াতে কি কৈছে কি এ থিফ ইজ নোটিছ বাই পুলিচমেন। এটা চুৰ আছে, এই চুৰটো ধৰাত পৰিল, এটা পুলিচমেনে দেখা পালে, ৰাইট? পুলিচমেনে চুৰটোক দেখা পালে ফ্ৰম এ ডিষ্টেঞ্চ অফ 200 মিটাৰ, 200 মিটাৰ ডিষ্টেঞ্চ আছে, 200 মিটাৰ ডিষ্টেঞ্চ, এইটো হৈ গ'ল চুৰ, ঠিক আছে, আৰু এইটো হৈ গ'ল তোমাৰ পুলিচমেন, ঠিক আছে, এইটো হৈ গ'ল পুলিচমেন। দেখা পাইছে, দেখা পাই কিনে সি এইপিনে দৌৰিছে ধৰাৰ কাৰণে, সি যেতিয়া দৌৰিছে এইপিনে ধৰাৰ কাৰণে, ইওতো এইপিনে দৌৰিছে বাচাৰ কাৰণে, ৰাইট? ইওতো এইপিনে দৌৰিছে, ইও এইপিনে দৌৰিছে, কাৰেক্ট? okay, the thief starts running and the policeman chases him। so policeman তাৰ পিছপিনে দৌৰি আছে, তাক চেজ কৰি আছে, তাক ধৰিব লাগে আজি, পুলিচ এলাই তাক ধৰিব আজি, ঠিক আছে। the thief and the policeman runs at the rate of 10 km per hour, 11 km per hour। so চুৰটোৱে দৌৰিছে 10 km per hour, চুৰৰ স্পীডটো দিয়া আছে, চুৰৰ স্পীডটো হৈ গ'ল 10 km per hour, আৰু তোমাৰ পুলিচৰ স্পীডটো হৈ গ'ল তোমাৰ 11 km per hour, ঠিক আছে। চুৰৰ স্পীড 10 km per hour, পুলিচৰ স্পীড 11 km per hour। এতিয়া পুলিচৰ স্পীড যদি কমে হয়,
এটাতো চুৰ পলাই যাব না, চুৰটো ধৰাত নাহিব, তো পুলিচৰ স্পীড বেছি হ'ব লাগিব। এতিয়াই কৈছে হোৱাট ইজ দ্য ডিষ্টেঞ্চ বিটুইন দেম আফটাৰ 6 মিনিটছ। আফটাৰ ছিক্স মিনিটছ সিহঁতৰ ডিষ্টেঞ্চটো কিমান হ'ব এইটো সুধিছে, হয়নে? ঠিক আছে, তো এতিয়া ঠিক আছে, তো এতিয়া টাইম ইজ ইকুৱেল টু ডিষ্টেঞ্চ বাই স্পীড। এতিয়া ডিষ্টেঞ্চটো 200 মিটাৰে থাকিব, বিকজ পুলিচকতো এইটোৱে কাভাৰ কৰিব লাগিব। স্পীড চেম ডাইৰেকশ্যন গৈ আছে, তো ৰিলেটিভ হৈ যাব। 1 × 5/18, 1 × 5 × 18, তো ইমান টাইমত সি ধৰা পৰি যাব। বাট আমাক সুধিছে 6 মিনিটত। কিমান আহিছে তোমালোকৰ? কিমান আহিছে তোমালোকৰ এনচাৰটো? 100 আহি আছে নে? তো আমাক 6 মিনিটত আমাৰ ডিষ্টেঞ্চটো ওলাব, 6 মিনিটৰ পিছত ডিষ্টেঞ্চটো কিমান থাকিব এইটো সুধিছে, ৰাইট? তো স্পীড আমি জানো স্পীড ইজ ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম। স্পীড কিমান হৈ আছে 1 km/h, 1 × 5/18, ৰাইট? ডিষ্টেঞ্চ কিমান দিয়া আছে, আমাৰ ডিষ্টেঞ্চ দিয়া আছে 200। এতিয়া আমাক লাগে টাইমটো, ৰাইট? ডিষ্টেঞ্চটো ওলাব লাগে না, তো ডিষ্টেঞ্চ যদি ওলাব লাগে তো আমাক এইটো নালাগে। ডিষ্টেঞ্চটো আমাক ওলাব লাগে, টাইম দিয়া আছে 6 মিনিট, 6 মিনিট মানে 360 ছেকেণ্ডছ, ৰাইট? 360 ছেকেণ্ডছ হ'লনে? ঠিক আছে, তো 1820, distance is equal to 100 meter. 100 meter. So what is the distance what is the distance between them after 6 minutes? After 6 minutes কিমান হ'ব? 100 meter হ'ব। Option number B, right? Option number B. ঠিক আছে, অপশ্যন নম্বৰ বি। তো 6 মিনিট পিছত, বিকজ 200 মিটাৰ যদি ডিষ্টেঞ্চে হয়, 6 মিনিট পিছত ই 100 মিটাৰ কভাৰ কৰি ল'ব আৰু 100 মিটাৰ তাৰ বাচি যাব, হয়নে? তো এইখিনিয়ে কথা কৈছে, ডিষ্টেঞ্চ বিটুইন দেম আফটাৰ 6 মিনিটছ উইল বি 100 মিটাৰ। অ'কে, দিয়া নেক্সট কুৱেশ্যন। নেক্সট কুৱেশ্যনটো এইটো, দিয়া নেক্সট কুৱেশ্যনটো কৰা। ছিক্সটি মিনিটছ। মনটো আজি ভাল লাগি আছে। কি হৈ গ'ল পল্লৱী? দিয়া এনচাৰ এ। বাকী ইয়াৰ কি হ'ল? শ্ৰীহানৰ কি হ'ল? শ্ৰীহান এনচাৰ দিয়া নাই? দিছে। জয়ন্তই দিছা, গুড। পৰিস্মিতাই দিছা, অ'কে। বাকীবিলাকো এনচাৰ দিয়া। তো ইয়াতে কৈছে কি, by walking at 3/4 of his usual speed, Bholu reaches his office 20 minutes late than his usual speed. Okay, walking at 3/4 of his usual speed. So originally he 4-ত যায়, আজি 3-ত গৈছে, হয়নে? originally he 4-ত যায়, আজি he 3-ত গৈছে। এইটো স্পীডৰ ৰেচিঅ'। তো এইটো হৈ গ'ল তোমাৰ স্পীডৰ ৰেচিঅ'। স্পীডৰ ৰেচিঅ' এইটো হৈ গ'ল। তো টাইমৰ ৰেচিঅ' কিমান হৈ যাব? উল্টা হৈ যাব, 3 আৰু 4 হৈ যাব। 3 আৰু 4 হৈ যাব। So what is the usual time taken by him to reach office? Usual time taken by him to reach office.
this is আজি original, this is original, this is original, this is final. তাৰমানে আজি সেইটোত গৈ আছে, সি আজি এইটো স্পীডত গৈ আছে। তো টাইমৰ ডিফাৰেঞ্চ কিমান আছে 1, এই 1ৰ ভ্যালু কিমান দিয়া আছে 20। সো টাইম কিমান হৈ যাব 3 into 20 is equal to 60 minutes, হয়নে? 60 minutes. Option number A will be the right answer. Option number A for Aminga will be the right answer, right? Usual time is equal to A by A minus B into time difference, right? Okay. Okay. So very easy question. Yeah. Moving on to the next. Try to solve kora. Yeah, equation bonua solve kora. Equation bonua solve kora. Yeah, to solve kora question 2. নাই পোৱা পল্লৱী, নাই পোৱা দিয়া। হাঁহি থাকা, ধেমালি কৰি থাকা, মোৰ একো প্ৰব্লেম নাই। আকৌ চিকেন বিৰিয়ানী আহিছে নেকি? দিয়া, ঠিকে আছে। গুড, শ্ৰীহান, জয়ন্ত। জয়ন্ত এনচাৰ দিছা নে নাই? আচ্ছা, জয়ন্ত এনচাৰ দিলা নেকি? ঠিক আছে। বাকীবিলাকৰ এনচাৰ আহিছে? দিয়া। So ইয়াতে কৈছে if 3 times the mother age is 26, if 3 times the mother's age is equal to 26 years more than the 5 times of his daughter's age, and again 2 times the daughter's age, 2 times the daughter age equal to 2 years less than the mother's age. Okay, ঠিক আছে। So মই এটা কি কৰিব পাৰো, কৈছে কি difference between the mother's age and daughter's age ওলাব লাগে। So this is equation 1, this is equation 2, right? So mother age যদি মই চাব যাওঁ, so 2 of d plus 2 is equal to m, right? Equal to m. So m ৰ জায়গাত যদি এইটো বহাই দিও, তেতিয়া হলে কি হৈ যাব 3 into 2d plus 2 is equal to 26 plus 5d, হয়নে? তো এইটো হৈ যাব তোমাৰ 6d plus 3 into 2 is a 6 is equal to 26 plus 5d. So d is equal to 20. যদি d যদি 20 হৈ আছে, তেতিয়াহলে মাদাৰৰ এজ কিমান হ'ব? মাদাৰৰ এজ হৈ যাব তোমাৰ 42, মাদাৰৰ এজ হৈ যাব তোমাৰ 42। আমাক সুধিছে ডিফাৰেন্স, ডিফাৰেন্স মাদাৰ মাইনাছ ডটাৰ, মানে কিমান হৈ যাব 42 minus of 20 is equal to 22, is equal to 22. Option number C, C for Saraidev will be the right answer. C for Saraidev will be the right answer, right? So এনেকুৱা যেতিয়া এজৰ questions আহিব, এজৰ questions আহিলে always try to make equations, ঠিক আছে? Always try to make equations বনাই কিনে এনেকৈ solve কৰিলে হৈ গ'ল। Okay, okay, ঠিক আছে, বুজি পাই আছা? All good, everything? ঠিক। So now moving on to the next question, দিয়া এইটো answer টো কোৱা। HCM, LCM, LCM ওলোৱা, LCM টো ওলোৱা, LCM টো কিমান হ'ব কোৱা? কিমান আহিছে 21.6?
21.6 আহিছে সবৰে কিমান আহিছে বাকি বিলাকক কোৱা পল্লৱী ৰিহান তো ইয়াতে আচ্ছা তো এনেকৈ এলসিএম যদি আহে তোমালোকৰ কি হ'ব কোৱা তো 12 2.7 অফ মই লিখিব পাৰো 27/10 right সবে এটো এগ্ৰি কৰিবা right and 0.096 I can write is 96/1000 right so এটো কথা আমি জানো কি ফ্ৰেকশন যদি থাকে a/b বা c/d যদি ফ্ৰেকশন থাকে আৰু এই দুটাৰ যদি আমাৰ এলসিএম ওলাব লাগে তেতিয়া হলে আমি কি জানো কি স্যাৰ নিউমাৰেটৰৰ এলসিএম অফ numerator divided by HCF of denominator হয় নে denominator okay LCM of numerator is equal to LCM of numerator divided by HCF of denominator right so এতিয়া 27 আৰু তোমাৰ 96 ৰ LCM হ'ব তোমাৰ 216 এটো কৰিব নালাগে because optionত 21216 দিয়াই আছে 216 দিয়াই আছে LCM of this will be LCM of 27 and 96 will be 216 but HCF of 10 and 1000 is always 10 HCF যদি মোৰ 10 হৈ আছে তেতিয়া হলে মই আনসাৰটো কি দিম LCM of the numerator is 216 and HCF of the denominator is 10 so it comes up to 21.6 so we can say sir C for Soraidev will be the right answer C for Soraidev will be the right answer correct so ইয়াতে আমাক এক্সামিনাৰে কনসেপ্টটো এটু হিহুদি আছে কি তোমালোকে এটু জানা নাই কি LCM of numerator divided by HCF of denominator এটু জানা নাই correct 21.6 will be the right answer correct বুজি পাইছা চলো moving on to the next question the next question to কৰা ৰবা এক মিনিট next question to কৰাৰ আগতে এইটো কৰা এইটো এনসাৰটো কিমান হ'ব কোৱা এইটো কৰা 49 মই বেলেগ কোৱেশ্চন দিছো 1/m চোৱা so এটো এটা ফৰ্মুলাই থাকে ফৰ্মুলাটো আমি কি জানো কি if cosec theta plus cot theta যদি তোমাৰ m হয় তেতিয়া হলে cosec theta minus cot theta is equal to 1/m হৈ থাকে correct তেনেকে তোমাৰ এটোও থাকে কি tan theta plus sec theta is equal to 1/m তেনেকে sec theta minus এটো আহিব ন sec theta plus tan theta is equal to 1 না equal to যদি m থাকে তেতিয়া হলে sec theta minus tan theta will be equal to 1/m so 1/m will be the right answer right so এটো আইডেন্টিটি টো মনত ৰাখিবা কি যদি sec theta plus cot theta equal to যদি m থাকে তেতিয়াহলে cosec theta minus cot theta will be 1/m তেনেকে যদি sec theta plus tan theta equal to m থাকে তেতিয়া হলে sec theta minus tan theta equal to 1/m হৈ যাব okay option number A will be the right answer ঠিক আছে দিয়া তো এতিয়া তোমালোকে এটো কোৱেশ্চনটো কৰা cosec theta minus cot theta equal to 1 হয় yes correct স্যার আমি প্ৰথমতে কোৱেশ্চন আনসাৰ দিব নাজানো স্যার ঠিক আছে হ'ব পল্লৱী একো নাই পিছত দিলো একো প্ৰবলেম নাই এক্সামত ভাল কৰিবা হে আৰু কথাখিনি
ইয়াতে আগ পিছে হৈ থাকিব এক্সামত যেন সবে যেন ভাল কৰা আৰু এইটোৱে কথা ঠিক আছে দিয়া মই টাইমাৰে ষ্টাৰ্ট নকৰিলো বাদ দিয়া টাইমাৰটো বাদ দিয়া so volume of a right cylinder right circular cylinder is ইমান ভলিউম দিয়া আছে so right circular cylinder so volume of a cylinder কি হয় volume of cylinder volume of a cylinder we all know কি হয় pi r square h হয় correct so pi r square h or value 8624 হৈ আছে correct if the radius and height of the cylinders are equal very good so 22 by 7 into r cube লিখিলো directly is equal to 8624 directly মই এটো লিখি দিও then what is the height of the cylinder then what is the height of the cylinder এটোই সুধিছে r cube লিখি দিছো মই directly সবে ল্যাম্বরগিনি কিনিম ল্যাম্বরগিনি পেলে আগতে ইন্ডিয়াত আহিব গুৱাহাটীত আহিব তো দিয়া ল্যাম্বরগিনি কিনে গেলা হে ল্যাম্বরগিনি কিনে তেতিয়া হলে এটো যদি মই কাটো 3 times 66 9 times 198 ঠিক আছে তাৰপিছত 392 right so r cube is equal to কিমান হৈ যাব 7 to 14 carry 1 364 carry 6 27 so r is equal to কিমান আহি যাব তোমাৰ এটো কিহৰ কিউব হয় 2744 2744 কিমান কিহৰ কিউব হয় কোৱা 2744 কিহৰ কিউব হয় 14 ৰ কিউব হয় r ৰ ভ্যালু যদি 14 হয় তেতিয়া হলে find the height of the cylinder same হ'ব because কৈছে radius and height of the cylinder are same হয়নে radius and height of the cylinder are same বুলি কৈছে ন so 14 will be the answer correct right সবৰে 14 আহিছে ঠিক আছে okay so now the last question of today এইটো কৰিয়ে লোৱা ফটাফট এইটো কৰা আনসাৰটো কোৱা ফটাফট কৰি লোৱা 50 আহিছে বাকিবিলাকৰ কি আহিছে হৈ গল স্যার আজি কোয়েশ্চন গুলো দারুণ স্যার আচ্ছা আচ্ছা গুলো দারুণ ঠিক আছে 50 সবৰে কিছুমানৰ 49 কিছুমানৰ 50 কি গল ইয়াতে কৈছে ফাইন্ড দ্য সিম্পল ইন্টাৰেস্টৰ ফৰ্মুলা মই কি কৈছিলো তোমালোকক টিআৰপি কৈছিলো নাই টিআৰপি বাই 100 লিখি দিয়া ঠিক আছে আহা লিখো সিম্পল ইন্টাৰেস্ট অন প্ৰিন্সিপাল কিমান দিয়া আছে 4000 4000 লিখা আছে 4000 ইনটু ৰেট দিয়া আছে 7.5 তো এইটো ওলাই কিনে তুমি 100 আৰু এইটো 0 লগাই লোৱা ইনটু 7 February 2024 তো 2024 is a leap year leap year হোৱাৰ কাৰণে ফেব্ৰুৱাৰীত তোমাৰ কেইদিন দিয়া থাকিব 29 টা দিয়া থাকিব তো 29 minus 7 তো ফেব্ৰুৱাৰীত কেইটা দিন থাকিব তোমাৰ 22 টা দিন থাকিব ফেব্ৰুৱাৰীত 22 টা হৈ গল মাৰ্চত তোমাৰ 31 টা থাকিব আৰু মেত তোমাৰ কেইটা থাকিব মেত তোমাৰ 8 টা দিন থাকিব তো যদি মই এড কৰো তো এটো কিমান হৈ যাব 10 11 carry 1 61 right 61 divided by কি হৈ যাব
ঠিক আছে, তো লিপ ইয়াৰ আছিল, লিপ ইয়াৰৰ কাৰণে 366 আহি যাব। বাছ এইটো কেলকুলেট কৰিলে হ'ল এতিয়া। তো এইটো গ'ল তোমাৰ 6 টাইমছ হয়নে? তো 2 2 2 3 3 এইটো কিমান যাব? 3 2 6 50 50 আহিছেনে? 49 কৈছিলে যে কোনোবাই, 49 কেনেকৈ আহি গ'ল ভাই? পৰিস্মিতা 50 আহিছে, য়েছ দীপাঞ্জলি 50। 50, 50 correct. So 50, B for Baksa district will be the right answer. 50 আহিব answer, right? B for Baksa district will be the right answer. So আজিৰ ক্লাছ এইখিনিতে সামৰিছো মই, ঠিক আছে? কালি ক্লাছ নাথাকে, কালি সানডে, আমাৰ ক্লাছ থাকিব নেক্সট অন মানডে। তো মানডে আমি আকৌ লগ পাম, মানডে মই আকৌ লগ পাম, মানডে আকৌ মই লগ পাম। আচ্ছা, এতিয়াই তোমালোকৰ এই কি কয় স্কৰডেমি IAS-ত ৰিজনিঙৰ ক্লাছ আছে, ৰিজনিঙৰ ক্লাছ আছে at 3 PM, য'ত মই ব্লাড ৰিলেশ্যন কৰাম, ব্লাড ৰিলেশ্যনৰ মানে অল কুৱেশ্যনছ মই কৰাই দিম, অল টাইপ যেনেকুৱা এনেকুৱা টাইপছৰ কুৱেশ্যনছ আহে সব টাইপৰে কুৱেশ্যন মই কৰাই দিম। তো যোনে যোনে ইণ্টাৰেষ্টেড আছা এতিয়া আজিয়ে অলপ পিছতে আফটাৰ 10-20 মিনিটছ, তো এইটো 3 PM তোমালোকে ক্লাছত আহি গ'লে হ'ল, ঠিক আছে? স্কৰডেমি IAS-ত, ঠিক আছে? তো ক্লাছটো এইখিনিতে সামৰিছোঁ, আজি আকৌ লগ পাম with the new session in the next class. Till then, bye bye, take care, thank you everybody, thank you.